नमस्कार बंधु अकल ज्ञान आसाम स्वागत जानसो अपना आज मैं अपना ऊर लिशो गाल केनेक फुलाब पारि हम गाल केनेक फुलाब पारि प्रथम आपन मन रख लगे कि टाइम आपलोल शुब लगे के आहार ग्रहण कर और आहार ग्रहण कर पाशन आपन एक डेढ़ घंटार पास शुब लगे आहार ग्रहण करे शु निद आम जी आहार ग्रहण करूँ तमार शर सको कम बद आहार हजम कर लगे सीकारे आम शर সেইটো টাইমত যিহেতু আমাৰ শৰীৰে আহাৰ গ্ৰহণে আৰু তেনে টাইমত যেতিয়া আমি শুই দিওঁ তেতিয়া আমাৰ শৰীৰে যি আমাৰ টোপনি হয় সেই টোপনি পাতল হ'বলৈ ধৰে পাতল হ'বলৈ যেতিয়া আমাৰ ধৰে যাৰ কাৰণে আমাৰ গালবোৰ সোমাই যায় আমাৰ ছয় ঘণ্টা যদি আমি শুওঁ তাৰে চাৰি ঘণ্টা আমাৰ গভীৰ নিন্দা হ'ব লাগে এনে কৰিলে আপোনালোকৰ গাল ফুলিব লগতে হৰু সুস্থ হৈ থাকিব আৰু তাৰ পিছতে আপোনালোকে কি কৰিব লাগিব যদি আপোনালোকে গাল ফুলাবলৈ ধৰিছে বা হুমাই গৈছে হুমা গাল আপোনালোকে খুব অশান্তি পাইছে দেখিবলৈ বেয়া হৈছে আপোনালোকে কি কৰিব লাগিব এটা কল কাটি টুকুৰা টুকুৰি কৰি লব তাৰ পিছতে তাত অলপ নিমখ লগাই দিনে তিনিটা কল আপোনালোকে তেনেধৰণে নিমখ লগাই খাব লাগিব কলত যিহেতু পটাশিয়াম থাকে আৰু নিমখত সোডিয়াম থাকে যদি কল নিমখ লগাই খায় তেতিয়াহলে আমাৰ শৰীৰত যদি একেলগে পটাশিয়াম আৰু সোডিয়াম যায় তেতিয়া আমাৰ শৰীৰত পানী জমা হয় গালত পানী ৰখে আৰু গাল ফুলিবলৈ ধৰে দেহত পানী থাকে যিটো আমাৰ শৰীৰৰ কাৰণে বহুত ভাল কথা এনেদৰে যদি আপোনালোকে কলত দিনে তিনিটা কল যদি আপোনালোকে নিমখ লগাই খায় জাহাজী কল হ'লে বেছি ভাল এক সপ্তাহত আপোনালোকে নিজে চাব আপোনাৰ গাল আৰু মুখ দুটাই ফুলিবলৈ ধৰিব আপোনালোকৰ হুমোৱা গাল লাহে লাহে ফুলি আহিব তাৰ পিছতে আপোনালোকক দৰকাৰ হ'ব দুটা ফেচ এক্সাৰচাইজ হয় যিকেইটা কৰাৰ পাছত আপোনালোকে অতি সোনকালে আপোনাৰ হুমোৱা গাল ফুলাব পাৰিব আৰু লগতে বডিও বাঢ়িব আৰু যদি আপোনালোকে শোৱা খোৱা এইকেইটা নিয়ম যদি আপোনালোকে ভালদৰে মানি পেলাই এইকেইটা কলত নিমখ লগাই যদি দিনে তিনিটা আপোনালোকে খায় আৰু যদি ফেচ এক্সাৰচাইজ দুটা কম যি দুটা ব্যৱহাৰ কৰি অতি সোনকালে আপোনালোকৰ হুমোৱা গাল ফুলাব পাৰিব আৰু মুখখন সুন্দৰ হ'বলৈ ধৰিব আপোনালোকে কি কৰিব প্ৰথম এক্সাৰচাইজটো এনেধৰণে কৰিব লাগিব আপোনালোকে মুখখন ভালদৰে বায়ু সোমোৱাই ল'ব মুখৰ ভিতৰত তাৰপিছতে মুখখন ফুলোৱাৰ পিছত আপোনালোকে এবাৰ বাওঁফালে এবাৰ সোঁফালে এনেধৰণে জোৰে জোৰে আপোনালোকে দহবাৰমান কৰিব দহবাৰমান কৰাৰ পিছত অকলম দেৰি ৰখি দিব তাৰপিছত আকৌ দহবাৰমান এনেধৰণে কৰিব এনেধৰণে আপোনালোকে এক মিনিট দুই মিনিট কৰিব তাৰপিছতে এইটো কাম আপোনালোকে দিনে দহবাৰ বা বাৰবাৰমান কৰিব যিকোনো টাইমত আপোনালোকে কৰিব পাৰে খোৱা বোৱাৰ পাছতো কৰিব পাৰে আপোনালোকে খোৱা বোৱাৰ পাছত কৰিব ফেচ এক্সাৰচাইজ দুটা প্ৰথমটো আপোনালোকে গম পালেই মুখত বায়ু সোমোৱাই ল'ব তাৰপিছতে এবাৰ বাওঁফালে এবাৰ সোঁফালে খুব জোৰে জোৰে আপোনালোকে কৰিব দহ মিনিট আপোনালোকে দহবাৰ কৰি পেলাই আপোনালোকে যিমান মিনিট আপোনালোকে নিজৰ ইচ্ছামতে কৰিব পাৰে এনে কৰিলে আপোনালোকৰ যি আপোনালোকৰ তেজ চলাচলটো ভাল হ'ব যোনডোখৰিত আপোনালোকে মুখৰ যদি সেইটো যি অংশত আপোনাৰ এক্সাৰচাইজটো কৰিছে তাত তেজ চলাচল আপোনালোকে যদি নৰ্মেল হয় বা তেজ যদি চলাচলটো গতি যদি বাঢ়ি যায় তেতিয়ালৈকে আপোনালোকৰ সেই অংশত ফুলিবলৈ ধৰিব লাহে লাহে ফুলাৰ ফলত আপোনালোকে গালো ফুলিব আৰু যি আপোনালোকৰ হুমোৱা গাল লাহে লাহে উঠি আহিবলৈ ধৰিব ছেকেণ্ড এক্সাৰচাইজটো আপোনালোকে কি কৰিব লাগিব উজ্জুৰি ভিতৰলৈ টিপা মাৰি ধৰিব টিপা মাৰি ধৰাৰ পিছত গাল দুখন লাহে লাহে লৰাবলৈ জোৰকৈ মানে লাহে লাহে আপোনালোকে লৰাবলৈ চেষ্টা কৰক তেতিয়া যদি আপোনালোকে লৰাই এবাৰ বাওঁফালে লৰাব এবাৰ সোঁফালে লৰাব এনেধৰণে উদগিটা টিপা মাৰি পেলাই লৰাবলৈ ধৰিব এইটো কামো প্ৰথমটোৰ যেনেধৰণে কৰিছে তেনেধৰণে আপোনালোকে এক দুই মিনিটমান কৰিব দিনটোত আপোনালোকে যিমান সময় পায় সিমান টাইম আপোনালোকে কৰিব খালি দুই তিনি মিনিট কৰি পেলাই ৰখি দিব এনেধৰণে আপোনালোকে দিনটোত আপোনালোকে ছয় সাতবাৰমান কৰিব আৰু চাব অতি সোনকালে আপোনালোকৰ যি গাল সেই গাল ফুলিবলৈ ধৰিব আৰু যিহেতু এক্সাৰচাইজ কৰিলে আপোনাৰ যি তেজৰ চলাচল বৃদ্ধি হ'ব যাৰ ফলত আপোনালোকৰ সেই অংশত ফুলিবলৈ ধৰিব আৰু যি হুমোৱা গাল
ফুলি আহিব আৰু লগতে আপোনাৰ স্বাস্থ্যও ভাল থাকিব। আৰু যদি আপোনালোকে শুৱাটো নিয়মিত 4 ঘণ্টা গভীৰ নিন্দা যায় আৰু খোৱাৰ 1-1.5 ঘণ্টা পিছত আপুনি যদি ভালদৰে শুবলৈ ধৰে, খাই পেলাই আহাৰ গ্ৰহণ কৰাৰ লগালগ আপোনালোকে শুই নিদিব, এনে কৰিলে আপোনালোকে ৰাতিপুৱা যি আপুনি টোপনি আপোনাৰ গভীৰ নহয়, সেইটো নোহোৱাৰ ফলত আপোনালোকে গালবোৰ সোমাবলৈ ধৰে আৰু চিন্তাৰ পৰা সদায় হাত সাৰি থাকিব আৰু নিচাজাতীয় দ্ৰব্য সেৱন নকৰিব। তেতিয়া চাব অতি সোনকালে আপোনালোকৰ গাল লগতে দেহো সুস্থ হ'ব আৰু গাও ফুলিবলৈ ধৰিব। আৰু কলত নিমখ লগাই খোৱাটো আপোনালোকে যেনেধৰণে কৈছোঁ তেনেধৰণে কৰিব আৰু পটাচিয়াম আৰু ছডিয়াম আপোনাৰ দেহত যোৱাৰ ফলত আপোনালোকৰ গালত পানী জমা হ'বলৈ ধৰিব, যিটো ভাল দেহৰ কাৰণে, আৰু আপোনাৰ গাল আৰু মুখ ফুলিবলৈ ধৰিব, দেহত দেখিবলৈ সুন্দৰ আৰু উজ্জ্বল হ'ব। গতিকে আপোনালোকে কেনে পাইছে এইকেইটা কাম কৰি মোক কমেণ্ট কৰি জনাব। আজিলৈ ইমানে আছিলে, ধন্যবাদ।